আমাৰ এই কাচুন্দি চচ কেনেকুৱা লাগিছে? এ মজা চিৰি বগাই কেনেকুৱা লাগিছে? নকওঁ আৰু, মজা লাগিছে একদম। মজা মানে সিমান নাই, মজা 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 হ্যালো কি খবর? মজা তো একদম ভাইৰ মজা চলি আছে, এতিয়া পুরা ভিডিও বনাবলৈ পুরা এক্সাইটমেন্ট হয়ে আছে। কিন্তু তার মানে কি, এটা ভিডিও থাকি গৈছিল, দুটা ভিডিও থাকি গৈছিল। একচুয়ালি কথাটো কি, মানে দুটা ভিডিও নগাঁও ট্রিপত থাকি গৈছিলে। তো লাস্ট ভিডিওটো আপোনালোকে পানীমূৰ দেখিলে, আৰু এইটো ভিডিও হ'ব এটা সিক্রেট প্লেস। মানে আসলে সিক্রেট প্লেসটো কি সেইটো আপোনালোকে ভিডিওটো চাই চাই গম পাই থাকিব, কারণ এতিয়া মই আপোনালোকৰ এক্সাইটমেন্টটো ভাঙি দিওঁ, ঠিক আছে? তো হেই গাইজ, দিস ইজ কৌস্তুভ দা, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল আসাম ব্লগার বয়স। সিক্রেট প্লেসটো যোনটো আমি যোন জেগাত আছো, মানে আমনি পৰা একদম ওচৰতে আছে, মানে একদম ওচৰতে, মানে 10-12 কিলোমিটাৰ ভিতৰত আছে। তো বেছি দেৰি নকৰোঁ, ডাইৰেক্ট ষ্ট্ৰেট দেখাওঁ আপোনালোকক বস্তু, ঠিক আছে? তো চেনেলৰ লগত থাকক, ভিডিঅ'টো এনজয় কৰক, ঠিক আছে? সো লেটছ গেট ষ্টাৰ্টেড, ষ্টে টিউন। তো কালি এটা কাহিনী হৈ গ'ল। পানীমূৰত মানে পাথৰৰ ওপৰত হেলমেটটো ৰাখি থৈছিলোঁ জাষ্ট। তো তেতিয়া কি হ'ল, মোৰ এই কেমেৰাটো, এই কেমেৰাটো যোনটো জে হুকটো, এই জে হুকটো ইয়াত ভাগি গ'ল, এইটো। তো জে হুকটো ইয়াৰ পৰা, ইয়াৰ বস্তুটো ইয়াত লাগি থাকে, তো এনেকৈ। তো এই বস্তুটো ভাগি গ'ল, মানে উপায় নাই, এতিয়া মটৰ ব্লগিং কৰিব নোৱাৰিম। তো মই কথাখিনি মেবি ভইচ অভাৰ দিম, নতুবা আপোনাক মই ভিডিঅ'টোত ভিডিঅ' হিচাপে দেখাই আপোনালোকৰ কথাখিনি বুজাম। তো ৰাস্তাৰ ভিউবিলাকতো বৰ বিশেষ দিব নোৱাৰিলোঁ, মই কেমেৰা দি মই কৰি দেখাম, মোবাইলেদি কৰি দেখাম। আৰু এইটো যোনটো মাইকটো প্ৰব্লেম দিছে, মানে মাইকটো কালি আহোঁতে মানে অলপ পানীত তিতি গ'ল, মানে বৰষুণ বহুত দিছে কালি ঘূৰি আহোঁতে পানীমূৰৰ পৰা। চ' মানে বহুত তিতিলে, ত' ফিংগাৰ ক্ৰছ ভালদৰে চব ঠিক হৈ যায় আৰু। আজি নগাঁৱৰ 3 নম্বৰ দিন হয় আমি ইয়াত নগাঁৱত থকা। তো যোনটো জেগাৰ পৰা আছোঁ আমি, এই জেগাটোকে হৈছে আমনি চালনাৰ পৰা বৰ বিশেষ দূৰ নাই, এটা জেগা আছে দেউৰী পাহাৰ, এটা ৱাটাৰফল আছে, আৰু এটা আছে, তো তাত গৈ আছোঁ আমি। গুড মৰ্ণিং ফ্ৰম নগাঁও, গুড মৰ্ণিং সকলোকে। তো সকলো ভিৰলৈকে আকৌ এটা নতুন দিনৰ স্বাগতম জনাইছোঁ। বৰ্তমান আমি আছোঁ নগাঁৱতে, আজি নগাঁও আমি থকা ইয়াত 3 নম্বৰ দিন হয়। তো আগৰ ভিডিঅ'টো দেখিলে আমি পানীমূৰ গ'লোঁ, তো তাত খিলে আমাৰ এটা প্ৰব্লেম হৈ গ'ল। তো দেখি গ'ল অলপ আগত কথাখিনি ক'লোৱে, তো আমি ইয়াতে ৰেডি হৈ গ'লোঁ। তো আমাৰ এয়া ভিন্দ আছে, ভিন্দ ঘৰত আছিলোঁ আমি, এইটো হয়, ইয়াৰ সৈতে ননুই হয় ইয়াতে, এয়া আমি ননুত আছোঁ। তো চালনাৰ পৰা অলপ সোমাব লাগে, 6 কিলোমিটাৰ পৰা সোমাব লাগিব আমনিৰ পৰা লেফ্ট ছাইডে। তো আমাৰ কাচুন্দি চাউচত চব ৰেডি, নিখিল চিখিল চব ৰেডি, অ'কে, চব ফটো চটো মাৰি আছে, জেগা উপভোগ কৰি আছে, বাকী চব আহি আছে। তো আমি এতিয়া কথাটো কি হ'ল, আমি ইয়াৰ পৰা যোনটো জেগা আছে আমি পৰা অলমষ্ট 10-12 কিলোমিটাৰ ভিতৰত আছে, তো অলপ পাহাৰত উঠিব লাগিব। তো আমি নাজানো যে ইয়াৰ ওচৰতে আছোঁ, তো পটককৈ ভাবিছোঁ আজিতো ঘূৰি যোৱা হ'ব, তথাপিও আপোনালোকক যোৱাৰ আগত তাৰ এটা ভিউ দেখাই থৈ যাম, ঠিক আছে? তো বেছি কথা কৈ আপোনালোকক ব'ৰ নকৰোঁ, তো মটৰ ব্লগিং দিব নোৱাৰিম এইটো ভিডিঅ'ত। তো ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু ৰাইডটো আৰম্ভ কৰোঁ, ঠিক আছে? It hurts to admit that we're no different. I find it hard to commit. মানে সদায় যে আপুনি এইটো জেগাতে থাকি যাব, ইমান ধুনীয়া পৰিৱেশ। তো গৈ আছো আমি লাহে লাহে, তো বিশেষ এটা দূৰ নাই আমাৰ। বাগানৰ মাজে মাজে পাহাৰৰ কাষে কাষে আমি গৈ আছো, গৈ অলপ দূৰ পৰ যোৱাৰ পাছত আমি পামগৈ। তো লগত চাই থাকক, পৰিৱেশবিলাক উপভোগ কৰি থাকক, ঠিক আছে? আমি জাষ্ট এতিয়া পাইছোঁ ননৈ চাহ বাগিচা আপোনাৰ হয় এইটো। তো আপোনাৰ ইয়াৰ গুফা মন্দিৰ হয়, গুফাত এটা গুফাৰ ভিতৰত এটা পাহাৰীয়া পাহাৰ, গোটেই দেখিছেনে, গোটেই চব চাইডে পাহাৰ আছে আৰু বাগান আছে। আমি য'ত আছোঁ মানে বিটুৰ ভিনীয়েকৰ ঘৰত আছোঁ, তো ননৈত হয়, তো তাৰপৰা 7 কিলোমিটাৰ হয়। তো জেগাটোকো আপোনাৰ বিশেষ মেপত নেদেখুৱায়, এই জেগাটোকে গুগল লোকেশ্যনে আপোনালোকক পটককৈ ৰেকমেণ্ড নকৰে, নেদেখায় মানে। তো চাওকচোন চবফালে বাগান আছে, ৰাস্তা পদূলিও মজা, ভিউবিলাক দেখিছে একদম মানে দিল খুচ হৈ যাব। তো আমি এইপিনেদিয়ে সোমাই যাব লাগিব ইয়াত। তো ইয়াত লিখি থোৱা আছে আপোনাৰ ইয়াত শ্ৰী শ্ৰী গুফা শিৱ মন্দিৰ। তো বোলো একদম ভিতৰত কেনেকুৱানো আছে, কি দেখাবলৈ পাওঁ, আপোনালোকে কি চাবলৈ পায় একদম ধুনীয়াকৈ চাওক। দেখিল কেনেকুৱা মজা মজা মজা, ডাবল থাম চাম মজা, ঠিক আছে? এটা ভিতৰলৈ সোমাই যাওঁ বোলক। Do you want?
আমি আহি আছো বাগানৰ মাজে মাজে, বাইক অলপ আগত থৈ আহিছো, তো অলপ খোজ কাঢ়িব লাগিব, অলপ বেছি দূৰ নাই। তো এই এইপিনে আছে 500 মিটাৰমান হ'ব ইয়াৰ পৰা, এই ওপৰত আছে আপোনাৰ, এইপিনে দেখিছে আপোনালোকে ঘৰ এটা দেখিছে সৰুকৈ, তো তাতে মন্দিৰভাগ বনাই থোৱা আছে। তো এটা সৰু চিক্ৰেট প্লেচ হয় আৰু, মানে সবফালে বাগান পাহাৰ, ভগৱানে একদম শান্তি আছে, মানে ভগৱানে ইয়াত আছে, বাচ্চা পাৰ্টি মজা মজাকৈ গৈ আছে। তো গৈ চাওঁগৈ। তো আমি আজিতো যোৱা প্লেন আছিলে আমাৰ, তো পটককৈ আমাৰ হিন্দুৱে ক'লে যেন আমাৰ ইয়াতে লোকেল প্লেচ এটা আছে, তো ওচৰতে চাই যোৱা, এইটো মিছ নকৰিবা। আৰু মই ভাবিলোঁ আহিলোঁ যেতিয়া ইমান 6-7 কিলোমিটাৰ ভিতৰতে আছে জেগাটোকা, তো দেখাই থৈ যাওঁ নেকি, আকৌ পটককৈ নগাঁও কেতিয়া আহিবলৈ পাওঁ। তো ওপৰলৈ মন্দিৰ ভাগ আছে, তো তলতে এইখিনিতে পুখুৰী ভাগ আছে, তো ইয়াতে হাত ভৰিকেইটা ধুই লওঁ বাবা দৰ্শন কৰাৰ আগতে। প্ৰথমে কৃষ্ণ মজা, পৰিৱেশটো মানে সঁচা কথা বহুত শান্ত হয়, সেইভাগৰ পৰা বহুত দৰ সোমাই আছে। তো আপোনালোকে যদি পাৰ্চনেলি আহিবলৈ বিচাৰিছে ইয়াত, তো শিৱৰাতিত বেছিকৈ ভাল লাগে, আপোনালোকে ননৈ চাহ বাগিচাৰ ভিতৰতে হয় এইটো জেগা। আপুনি ভালদৰে বুজাই দিয়ক কথাটো, কেনেকৈ গম পাব যেন ইয়াত, তো গুগল মেপছততো বস্তুটো নাই দেখোন। আমি এই নগাঁৱৰ পৰা সোমাই আহিব লাগিব আমনি, আমনি আমনিৰ পৰা এই চানলা হৈ ননৈ বাগানৰ মাজতে এইখিনি সোমাই আহিব লাগে। কি বুলি সুধিব লাগিব, ননৈ টি ষ্টেটৰ ওচৰত এই মহা মন্দিৰ বুলি ঠাইখন কোনখিনিত আছে ক'লে এই মানুহ ওচৰৰ মানুহে ধুনীয়াকৈ দেখাই দিব। ঠিক আছে, ঠিক আছে, তো এইটো ভাল কথা। তো আপোনালোকে যদি ওচৰৰ লোকেল মানুহক কোনোবা সোধে তেনেহ'লে আপোনালোকে নিশ্চয় দেখাই দিব আপোনালোকক। এয়া মেইন কেমেৰামেন আমাৰ পেটা, ফটো মৰাত ব্যস্ত হা, গৈ থাকো ক'লা। আমাৰ এয়া কাচুন্দি চচ কেনেকুৱা লাগিছে, মজা চিৰি বগাই কেনেকুৱা লাগিছে, মজা লাগিছে, মজা মজা মজা, চিৰি বগাব লাগে অলপ, চিৰি বগাব লাগে বহুত ওপৰলৈ, ইয়াত বহুত বেছি ওপৰ নহয়, এই ওপৰতে আছে মন্দিৰভাগ, আৰু তলত আমাৰ এয়া বাচ্চা পাৰ্টি ফটো শ্বুটত ব্যস্ত, ইয়াত মজা মজা। We run the storm every time. Whatever it is, I keep on trying. 'Cause it ain't hard to forgive when you know what it's like. That's why I'm better with than without you. I'm on it. তো মান বিলিং ইমান মজা দিছন হয়, সবফালে পাহাড় হিল, মানে আমি জাস্ট ফাৰ ভিতৰতে সোমাই গৈছো, এয়া দেখিবলৈ পাইছে একদম এইভাগে হৈছে গুফা মন্দিৰ। সকলোৱে দৰ্শন লৈ লওক আৰু সকলোৱে ইয়াৰ পৰাই সেৱা জনাওক, কিবা যদি আপোনালোকৰ মনৰ ইচ্ছা আছে। মন্দিৰ ভাগৰ একদম ভিতৰ ভাগত আছে, তো এয়া হৈছে গুফা মন্দিৰ। তো ইয়াৰ মান্যতা অনুসৰি এই যোনভাগ লিংগ দেখিছে আপুনি, এইভাগ নিজে নিজে আবিৰ্ভাৱ হোৱা লিংগ হয়। তো কেনেকুৱা লাগিছে পিতু, এজন মানে শিৱৰ ভক্ত হিচাপে নিজকে মই আজি বহুত নিজকে ধন্য মানিছো, সেৱা এটা জনাই লওঁ, তাৰপিছত আমি বাকী লওঁ। জাষ্ট ওলাই আহিলোঁ গাইছ, বহুত ভালো লাগিলে, ভয়ো লাগিলে, বহুত ভিতৰত সোমাব লাগে, এইপিনে সোমাব লাগে। তো চাইডে চাইডে সবফালে ডাঙৰ ডাঙৰ পাথৰ আছে, মন্দিৰ ভাগৰ কথা একদম জনা নাছিলোঁ, ভাল লাগিলে, তাৰ কাৰণে থেংকছ টু হেনো, থেংক ইউ দেই, ৰিয়েলি থেংক ইউ। আৰু গাইছ মোৰ কাৰণে নহ'লেও মন্দিৰ ভাগৰ কাৰণে আৰু আমাৰ ভিনদেউৰ কাৰণে এটা লাইক কৰিব কিন্তু ভিডিঅ'টো, ঠিক আছে, নাপাহৰিব। তো সঁচাকৈ ভাল লাগিলে, তো যাওঁগৈ বাৰু বেছি দেৰি নকৰোঁ,
তো সবে এটা ফটো চটো মারিছ মানে আলোনক দেখাইছো এপিনে এপিনে এপিনেও সব কি ডর ডর পাথর আছে এপিনেও এনে মন্দির নিচিনাকে ফুলকে বনাই আছে ইয়াত আপনি গাঠি চাকি ঢালে এই কি দিনের পর মন্দির ভাগের কথা ওলাইছে ভিন্ন অল্প জানাই দিও আমার ভিড়ক কি দিনের পর ধর মন্দির ভাগ মানুষ ইয়াত গম পাইছে জানা না 20 দুটামান বজাত ইয়াৰ পৰা ঘৰ ওলাই যাবগৈ লাগিব তথাপিও যোৱাৰ আগতে অলপ জেগাবিলাক অকণমান আকৌ ভালদৰে দেখাই দিছোঁ তো সব কি ধুনীয়া কৰিব সেই যাবলৈ মন যোৱা নাই তথাপিও তো এইপিনে ডবা চবাও বনাই থোৱা আছে ইয়াত সম্ভৱ আপোনাৰ পূজা সময়ত কাম হয় কামত ব্যস্ত আছে তো মই যিমানটো পাইছো কৰিছো আৰু ইয়াৰ পৰা চকচোন কিমান দূৰলৈকে দেখিছ একদম তললৈকে দেখি একদম মানে কিমান দূৰলৈকে দেখি ক'ব নোৱাৰিম আৰু মানে বহুত দূৰলৈকে দেখি তো ইয়াৰ মজা বহুত ওপৰত আছে মন্দিৰ ভাগ আৰু কোনোবাই ইয়াত পাৰৰ দান দিয়েহি পাৰ চাউলবিলাক ওপৰত ইয়াত পাৰ চাউলবিলাক ওপৰত আছে You know what it's like That's why I'm better with them without you তো গাইজ আমি এটা বৰ বিশেষ দেৰি নকৰিম ইয়াৰ পৰা আমি ডাইৰেক্ট ওলাই যাব লাগিব তো ওলাই গৈ পেলাই আমাৰ চববিলাক ৰেডি হৈছে ওলাবলৈ এতিয়া ফটো চটো মাৰি হৈ গ'ল ফটো চটো মাৰি হ'ল নেকি গাইজ অ'কে অ'কে আমি এতিয়া গৈ আছোঁ দেউৰী পাহাৰ সেইটো এটা বেলেগ এটা এট্ৰেকশ্যন হয় তো সেইটো এটা ৱাটাৰফল হয় তো তাত আমি গৈ আছোঁ ঠিক আছে তাৰ কাৰণে আপোনালোকে ভিডিঅ'টো চাবলৈ নাপাহিব এই ভিডিঅ'টো নেক্সট পিছত সেই ভিডিঅ'টো আহিব ঠিক আছে তো চাবলৈ নাপাহিব আৰু যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো কেনেকুৱা লাগিলে কমেণ্ট কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব লাইক থাকিব পুৰা ফেলাই দিয়ক মানে জেগাটুকুৰ বিষয়ে মানুহে আপোনালোকে অসমত বিয়পাই দিয়ক চবে যদি জনাজাত হৈ যাওক আহিবলৈ মানুহে সুবিধা পাই যাতে তো আজিলে আমাৰ সকলোকে আজ্ঞা দিয়ে এটা নতুন ভিডিঅ' এটা নতুন টপিকৰ সৈতে আপোনালোকে আকৌ লগ পাইছোঁ Till then, keep watching. Jai Mahakal! আমাৰ মেইন কেমেৰামেন নিখিল আলি নিখিল ডিসুজা কামত পুৰা লাগি আছে এয়া লাষ্ট ভিডিঅ'টো আপোনালোকে পানীমূৰ দেখিলে তো তাৰ পা এটা হৈছে আজি যোনটো হ'ব মানে আজি যোনটো এইটো ভিডিঅ' দিয়া হ'ব সেইটো হ'ব এইটো অঁ খাম খাম আপুনি থৈ দিম মাৰি দিম সঁচাকৈ বহুত ভাল লাগিছে মজা And we're gonna let it go.